কবি বিপ্লৱ গোস্বামীৰ কবিতা তুমি তেজ দিয়া মই স্বাধীনতা দিম। হাৰে আছেনে কোনোবা? আছেনে এতিয়াও এখন উত্তপ্ত বুকু? যাৰ লেলিহান শিখাত দগ্ধ হ'ব মোৰ দেশৰ হেজাৰ সতৰু। পৰাধীনতাৰ মেৰ পাকত পাৰি জানো হেৰুৱাব নিঃকিন জনতাৰ সুখৰ সপোন? স্বাধীনতা জীৱনৰ যি প্ৰথম অধিকাৰ, সেই আজি আকাশ বিয়পি উৰিছে ধ্বজা স্বাধীনতাৰ উৎসাহত উত্তাল। মোৰ বুকুত অহৰহ অনুৰণন সেই এটিয়েই শ্লোগান। চোৱানে লুটিয়াই কেতিয়াবা ইতিহাস? জানানে আজিৰ বিনিময় কি? কত শত কত হেজাৰ জনৰ ৰক্তেৰে সিক্ত মোৰ দেশৰ প্ৰতিটো ধূলিকণা। এই যে মই আছো, জ্বলি জ্বলি যি আছো, মই দিম তেজ ভাঙি দিয়া পৰাধীনতাৰ প্ৰাচীৰ। সেই যুদ্ধৰ সৈনিক নোহোৱাৰ ক্ষোভত দগ্ধ মই। সৰ্বত্ৰ আজি জীৱনৰ সৰ্বোত্তম উদযাপন। আৰু শোণিতেৰে শলিতা জ্বলাই মাথো আজি তোমালোকক মোৰ সশ্ৰদ্ধ প্ৰণাম।